পিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। কি হল প্ৰশান্ত, ঠিক কৰিম একো সিদ্ধান্ত ল'ব পৰা নাই। কেতিয়াবা এনেকুৱা লাগে যেন চাকৰিটোৱে বাদ দি দিম। কি কৈছা তুমি এইবোৰ? চাকৰি বাদ দি তুমি কৰিবা কি? কোনোফালে একো মিলাব নোৱাৰা হৈছো বুজিছা। এনেকে সদায় গালি শুনি শুনি চাকৰি কৰি থাকিবলৈ ভাল নলগা হৈছে আৰু। তোমাৰ মা মৰা নাই, তোমাক আকাশৰ পৰা চাই আছে, ওপৰৰ পৰা। মন, তুমি অকণমান ভাল পাইছানে? ডক্টৰ অংকল এতিয়া আহি পাব, ঔষধ খালে ভাল হৈ যাব দেই। মন, তুমি অকণমান শুই থাকা, মই তুমি খাবলৈ কিবা এটা বনাওঁগৈ হা। নাযাবা, মোৰ অকলে থাকিবলৈ ভয় লাগে। হা, ভয় কৰিব নাপায় নহয় কোনটো। মই তোমাৰ ভোক লাগিছে বুলিহে কিবা এটা খাবলৈ আনিম বুলি ভাবিছিলোঁ। ৰবাচোন, মই অফিচলৈ নাযাওঁ বুলি ফোন এটা কৰি লওঁ দেই। আজি ইমান দেৰিলৈকে অফিচলৈ অহা নাই, কি বা হ'ল? নহ'লে ফোন এটাকে কৰি চাওঁ নেকি বাৰু? অঁ, সেইটোৱে ঠিক হ'ব। আকৌ ফোন কৰিলে বা কি বুলি ভাবে, বৰ দিগদাৰ হ'ল। কি হ'ল, ইমানকৈনো কি চাই আছ? নাই, একো হোৱা নাই। এই যাদৱে
গোবৰ দেখিলে কৈ দিব পাৰে গৰু কাৰ ঘৰ। পিছে লাভ নাই মানে তই যাক ডিঙি মেলি বুলি চাই আছ তেওঁ আজি অফিচলৈ নাহে। অফিচলৈ নাহে কিয়? ল'ৰাটো বোলে ৰাতিৰ পৰাই যাওঁ কি দেখিলি? মইতো মনৰ কথাবোৰ কেনেকৈ বুজি পাই যাওঁ। হ'ব হ'ব, ইমান ৰহস্যজনক হাঁহি মাৰিব নালাগে। মোৰ তেখেতৰ লগত এটা দৰকাৰী কথা আছিল কাৰণেহে। এৰা এৰা, তোৰ দৰকাৰী কথা তেওঁৰ লগত নাথাকি মোৰ লগত থাকিবনে কিবা? উল্টা পুল্টা কথা কৈ নাথাকিব, খং উঠিব লাগিলে নহয়, কথা বেয়া হৈ যাব। চাহ খাব আহিছে, চাহ খাওক আৰু যাওক। আজি মই দোকান এতিয়াই বন্ধ কৰিম। কি দোকান বন্ধ কৰিবি এতিয়াই? অঁ এতিয়াই। বুজিলোঁ, এনেকৈ হ'লে তোৰ দোকানত লাল মাটি জ্বলিবলৈ বেছিদিন নাই। অৱশ্যে কথাটো তই বেয়া চিন্তা কৰা নাই, উপযুক্ত সময়ত মানুহে কামবোৰ কৰি পেলাব লাগে, নহ'লে এটা কথা কৈ নাথাকিব। কি কৰিছ? আপুনি মনৰ ওচৰৰ পৰা কিয় গুচি আহিলে? ৰাতিপুৱাৰ পৰা তাৰ ওচৰৰ পৰা আহিবই পৰা নাই, এতিয়াহে অকণমান টোপনি আহিছে। জোৰে কাম ততে পৰি আছে, তই নকলে অকলে কিমান কৰিবি? আপুনি মোক খবৰ এটাতো দিব পাৰিলেহেঁতেন। পাৰিলোহেঁতেন, কিন্তু কথাটো ভাবিবলৈ সময় নহ'ল নহয়। ক'ত সময় হ'ব, তাতে মোৰ নিচিনা ছোৱালী এজনী আপোনাৰ কি কামত আহিব? তেনেকৈ কিয় কৈছ? মই আচলতে হ'ব, মই বুজি পাওঁ। মই আপোনাক কথা এটা কওঁ বুলি ভাবিছোঁ। কি কথা? মোৰ নিচিনা ছোৱালী এজনী আপোনাক এনেকুৱা এটা কথা ক'বলৈ গৈ কিমান ডাঙৰ অপৰাধ কৰিব ওলাইছোঁ মই নাজানো। মই এজনী সাধাৰণ ছোৱালী, পঢ়া শুনাত বৰ মন আছিল যদিও মেট্ৰিক পাছ কৰি সেয়াও বাদ দিবলগীয়া হ'ল। এতিয়া কোনোমতে দোকানখন দি জোৰাটাপলি মাৰি ঘৰখন চলাই আছোঁ। মোৰ তুলনা আপোনাৰ লগত কেতিয়াও নহয়, তথাপিও ঘৰত মোৰ বিয়াৰ কথা ওলাইছে। ভাল খবৰ দেখোন। মই ভাবিছোঁ এইখন ঘৰতো এজনী মাইকী মানুহৰ বৰ প্ৰয়োজন, বিশেষকৈ মনৰ কাৰণে এগৰাকী মাক। এনেকুৱা এগৰাকী মাক যিয়ে মনক নিজৰ মাকৰ নিচিনাকৈ মৰম কৰিব পাৰে। মই মোৰ স্থান পাহৰি গৈছোঁ বুলি নাভাবিব, কিন্তু আপুনি যদি মান্তি হয় মই মই যদি কিবা ভুল কৰিছোঁ মোক ক্ষমা কৰি দিব। মাত্ৰ মোৰ মনত খুদুৱাই থকা কথাকেইটাহে মই কৈ পেলালোঁ, কাৰণ সময় কাৰো বাবে ৰৈ নাথাকে। দেউতা, ইমান দূৰ ৰাস্তাটো তুমি অকণমান বুলি কৈছা। আৰে বাবা, তোমাৰ বয়সত আমি কিমান খোজকাঢ়িছিলোঁ আৰু কিমান দৌৰিছিলোঁ জানা? হ'ব দেউতা, তুমি ক'লা মই শুনিলোঁ, বিশ্বাস কিন্তু নহ'ল। ক'ত বিশ্বাস হ'ব, দিনে দিনে তুমি যিহে দুষ্ট হৈ গৈ আছা। কি Oh.
কিয় একেকটা কথায় মোক বারে বারে আমনি করে আছে মই পারো না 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 এনে হব নোৱাৰে এনে এটা কাম মই কেতিয়াও কৰিব নোৱাৰো মোৰ সপোন সুখ দুখ মৰম ভালপোৱা কেৱল তোমাৰ বাবে মই তোমাক বুকুৰ মাজত লৈ পাৰ কৰি দিব খোজোঁ মোৰ জীৱনৰ প্ৰতিটো ক্ষণ তাৰ বাহিৰে মোক আৰু একোৱেই নালাগে একোৱেই নালাগে আজি মোৰ বৰ খুটি দিন পৰিছে বৰবৰা সেইকাৰণে মনটো কিবা উগুল থুগুল লাগি আছে আজি মোৰ একমাত্ৰ নাতি ল'ৰাটোৱে মেট্ৰিকত অসমৰ ভিতৰত দ্বিতীয় হৈ পাছ কৰিছে এজন ককাকৰ ভাবে ইয়াতকৈ আৰু কি ডাঙৰ খবৰ হ'ব পাৰে কওকচোন এৰা পিছে আপুনি ইমান ৰাতিপুৱাই খবৰটো ক'ত পালে পেপাৰত পালোঁ বৰবৰা বৰ ভাল লাগিছে হে খবৰটো পাই বৰ ভাল লাগিছে হে ব'লক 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 মিঠাই খাব লাগিব এতিয়া আমি সকলোৱে আহক ব'লক আহক আহক দেউতা কিমাননো খোজকাঢ়িম যাওঁ গৈ বোলা আহা ডেকা ল'ৰা হৈ এখন খোজকাঢ়ি ভাগৰ লাগিছে বুলি ক'লে কেনেকৈ হ'ব বোলা বোলা আহা অ' দেউতা ইমান দূৰ ৰাস্তাটো তুমি অকণমান বুলি কৈছা আৰে বাবা তোমাৰ বয়সত আমি কিমান খোজকাঢ়িছিলোঁ আৰু কিমান দৌৰিছিলোঁ জানা হ'ব দেউতা তুমি ক'লা মই শুনিলোঁ বিশ্বাস কিন্তু নহ'ল ক'ত বিশ্বাস হ'ব হা দিনে দিনে তুমি যিহে দুষ্ট হৈ গৈ আছা কি কি হ'ল ভাই তুমি মোক বদমাচ বুলি ক'লাতো মই আৰু খোজ নাকাঢ়ো বহুত দেৰি হ'ল মন সোনকালে ঘৰ পাবগৈ লাগে ব'লা নাযাওঁ ঠিক আছে বদমাচ নহয় ব'লা বদমাচ হয়নে নহয় ৰিজাল্ট দিলেহে গম পাম দেউতা তুমি এনেই টেনচন লৈ থাকা মোৰ ৰিজাল্ট এনেও ভাল হ'ব প্ৰমিছ প্ৰমিছ ব'লা মন এফালে আহা বহা পাঁচ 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 অ' ৰ প্ৰশান্ত পাঁচ বুলি কওঁতে মনত পৰিছে নহয় পাঁচ তাৰিখে বোলে মেট্ৰিকৰ ৰিজাল্ট দিব গম পাইছা নে নাই পাইছোঁ পাইছোঁ তেনেহ'লে পাঁচ তাৰিখে ভাল পাৰ্টি এটা খাবলৈ পাম আৰু ভগৱানে কৰিলে পাবা আৰু আহ তুমি এতিয়াও ভগৱানৰ ভৰসাতে আছা যে কিয় নিজৰ ল'ৰাৰ ওপৰত ভৰসা নাই নেকি আছে আছে এৰা এৰা সিটো মই জনাত পঢ়া শুনাত ভালেই আছিল মোৰ আশা ভৰসা সপোন এই সকলোবিলাক দেখোন তাক লৈ আৰম্ভ তাক লৈ শেষ সেইটোতো ভাল হোৱা বুলিয়ে কৈছে তেনেহ'লে চিন্তা কি হ'ল তাৰ আত্মবিশ্বাসক মই কোনোদিনে সন্দেহ কৰা নাই কাৰণ সি আন ল'ৰা ছোৱালীৰ নিচিনা নহয় মই জনাত সি মোৰ অবাধ্য কোনোদিনে হোৱা নাই এই সকলোবোৰ কেৱল তোমাৰ কাৰণে সম্ভৱ হৈছে তাৰ কাৰণে তুমি জীৱনটোত কৰা নাই কি এৰা ভৱামতে সকলোবিলাক ভাল হ'লেই হয় প্ৰশান্তা প্ৰশান্তা ডাঙৰ ঘটনা এটা ঘটিছে ঘটনা কি হ'ল
মনৰ লগৰ কেইটামান ল'ৰাই স্পীডত চাইকেল চলাই আহি পেলাই বয়সস্থ মহিলাগৰাকীক খুন্দি আলে। এতিয়া মহিলাগৰাকীক হস্পিটেললৈ গৈছে। গোটেই মানুহবোৰ জাঙু খাই আছে সিহঁতৰ ওপৰত। কি হয় ঠিক নাই? কি মন এফালে আহ। বহা। কোৱা কি বিচাৰিছা তুমি মোক? নোকোৱা কিয়? মানুহবিলাকৰ আগত মোক লাজ দি মোক সৰু কৰি ভাল লাগে তোমাৰ নে মোক কষ্ট দি ভাল পোৱা তুমি? কি কৰা নাই মই তোমাৰ কাৰণে? কেনেবাকৈ ক'ৰবাত দুখ পাবা কষ্ট পাবা বুলি যেতিয়াই যিটোকে বিচৰা যিটোকে কোৱা মই তাকেই কৰি আছো। সকলো বাদ দি কেৱল তোমাৰ সুখৰ বাবে জীয়াই আছো মই। মই ভাবিছিলোঁ তুমি এদিন ভাল ল'ৰা হ'বা, সকলোৱে তোমাক সন্মান কৰিব, সকলোৱে তোমাক মৰম কৰিব, কিন্তু তুমি তুমি কি কৰিলা? ইমানবোৰ ত্যাগৰ পৰিণাম তুমি এয়াই দিলা। দেউতা, মই তোমাক কেতিয়াও অমনি নকৰো। তুমি মোক তুমি মোক হোষ্টেললৈ পঠিয়াই দিয়া দেউতা, হোষ্টেললৈ পঠিয়াই দিয়া। আগবহালে সিনথল কনফিডেন্স প্লাস।